আজি ফুটবল খেল চাবলৈ আহি আছোঁ মনোহাট হায়াবি এণ্ড জোনবিল। চাইকেল লৈ আমি আহি আছোঁ, এজন কৈলান গৈ আছে আগত, আমি দুজনে চাইকেল লৈ লৈ আহি আছোঁ বৰ্তমান। আৰু অলপ পিছত আমি মনোহাৰ খেলপথাৰ পাম, আপোনালোককো দেখাম। সকলোৱে খেলখন উপভোগ কৰিবলৈ সকলোকৈ অনুৰোধ জনালোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। সকলোকেই গেমখন পাম এতিয়া বৰ্তমান এতিয়া বগা পাইছোঁ, এতিয়া মৈদান আছে লগত। আমি চাইকেল মাৰি মাৰি গৈ আছোঁ, ফাইনেলি আমি মনোহা আহি পাইছোঁ। আৰু এসপ্তাহমান যায় আমি ফিল্ডখন পাম, ফিল্ডখন বুজাম আপোনালোকক দৰ্শক কিমান হৈছে। আপোনালোকক দেখাই আছোঁ ফিল্ডখন, দৰ্শক কেনেকুৱা আপোনালোককো দেখাম। এই পিছত আছে এইবিলাক প্লেয়াৰবিলাক, এইবিলাক হৈছে জোনবিলৰ আৰু হায়াবিবিলাক দেখুৱাই আছোঁ। ৰেফেৰী মহোদয় নাম্বাৰ কাউণ্টিং কৰি আছে, জাৰ্চি নাম্বাৰ। তাৰ বাহিৰ কৰিছে লওক এইটো হায়াবি এফ চি বনাম জোনবিল এফ চি। সকলো হেণ্ডছেক আমাক এটা এনেও তিন গুণ নালাগে, আমাক এটা এনে তিন গুণ আহিছে আমাক গাঁও ফাইনেলি আমি আজি খেল খেলি আহি গ'লোঁ, এতিয়া বৰ্তমান আমি ঘৰলৈ গৈ আছোঁ চাইকেল লৈ। এয়া আজিৰ গেমখন